जी समय अगपय राइजर आस्था और विश्वास दुटा हेर पेल से समि समि अगपर दुर्ग खहा परिलक्षित तेने अवस्थात एतिया अगपय हाथ लैसे एक नतुन पंथा समि समि मिस कलर जरिए एतिया अगपय आरम्भ कर सदस्य भर्ती अभियान अगप दलर सांगठनिक सम्पादक मणिमाधव महंत नेतृत्व तथ्य प्रजुक्तर सहयत अगपर एतिया विशेष अभियान आरम्भ कर जी अभियान इतिम्य राज्य विभिन्न समित राजनैतिक सभार জৰিয়তে দৃষ্টি আকৰ্ষণ কৰা অসম গণ পৰিষদে এই বৰ্ষত তথ্য আৰু প্ৰযুক্তি ব্যৱহাৰৰ জৰিয়তে জনসাধাৰণৰ কাষ চপাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। কলিয়াপৰত অগপৰ এই বিশেষ অনুষ্ঠানত অগপৰ কাৰ্যালয়ত প্ৰায় 500টাধিক লোকে মিছকলৰ জৰিয়তে দলটোত ভৰ্তি হয়। মিছকল শুভাৰম্ভনি অনুষ্ঠানত নৱপ্ৰজন্মৰ কিছু সংখ্যক লোকে দলটোত মিছকলৰ জৰিয়তে যোগদান কৰে। প্ৰথমতে আমাৰ সাংবাদিক বন্ধুসকললৈ ইংৰাজী নৱবৰ্ষৰ দলীয় শুভেচ্ছা জ্ঞাপন কৰিছো। আশা কৰিছো সকলোৰে কাৰণে এই ইংৰাজী নৱবৰ্ষটো 2021 চনটো আমাৰ অসমৰ এটা সমৃদ্ধিশালী বছৰ হ'ব। কৰোনাৰ পৰা আমি মুক্ত পাব পাৰিম, আমি স্বাৱলম্বিতাৰে আগবাঢ়িব পাৰিম, এটা স্বাভিমানৰ বছৰ হ'ব। অসম গণ পৰিষদে তথ্য প্ৰযুক্তিৰ যুগত তথ্য প্ৰযুক্তি তথা সামাজিক মাধ্যমক এটা ইতিবাচক দৃষ্টিভংগীৰে আগবঢ়াই লৈ যাব বিচাৰিছে। আজি আমাৰ যোৱাকালি টিয়কত আনুষ্ঠানিকভাৱে মিছ কল নাম্বাৰৰ জৰিয়তে মেম্বাৰশ্বিপ অভিযানৰ শুভাৰম্ভ কৰা হয় আৰু আজি ঐতিহ্যমণ্ডিত কলিয়াবৰত অগপৰ দুৰ্গ সদৃশ কলিয়াবৰৰ মুখ্য কাৰ্যালয় অগপৰ মুখ্য কাৰ্যালয়ৰ পৰা আজি 7099001223 ডায়েল কৰি প্ৰায় 500টাধিক দলীয় কৰ্মকৰ্তাই আজি দলৰ সদস্যপদ গ্ৰহণ কৰিছে। আমাৰ সকলোৰে বাবে ভালৰ খবৰ এইটো যে আমাৰ নতুন প্ৰজন্মৰ বহুকেইগৰাকী ছাত্ৰ ছাত্ৰীয়ে আজি দলত এই মিছ কল ডায়েল কৰি পেলাই দলৰ নতুন সদস্য ভৰ্তি হৈছে। আমাৰ লক্ষ্য এটাই, অসম আৰু বৃহত্তৰ অসমীয়া জাতিটোক স্বাভিমানেৰে জীয়াই ৰখা আৰু এই দলীয় কাম কাজসমূহত আমাৰ তথ্য প্ৰযুক্তিৰ আমি ব্যৱহাৰ বিচাৰিছোঁ আৰু এই তথ্য প্ৰযুক্তি তথা সামাজিক মাধ্যমটোক সমাজ ভাঙিবৰ কাৰণে নহয়, সমাজ গঢ়িবৰ কাৰণে, মানুহক আগবঢ়াই লৈ যাবৰ কাৰণে ব্যৱহাৰ কৰা এটা ইতিবাচক দৃষ্টিভংগী আমি লৈছোঁ। সামাজিক মাধ্যমৰ জৰিয়তে দলৰ কাম কামসমূহক ইতিবাচক দৃষ্টিভংগী আগবঢ়াই লৈ যোৱাৰ কাৰণেই আমি আগবাঢ়িছোঁ। চাওক, যোৱাকালি সন্ধিয়ালৈ মই এই বিষয়টো 5:30 বজাত যোনটো গ্ৰুপে আমাৰ কামটো কৰি আছে তেওঁলোকক সুধিছিলোঁ। যোৱাকালিয়ে 26,000 অতিক্ৰম কৰিছে আৰু আজি সন্ধিয়ালৈ আমি নিশ্চয় পাম। আমি 3 দিনৰ ভিতৰত 1,00,000 বিচাৰিছিলোঁ, আশা কৰিছোঁ হয়তো 1,00,000ৰ ওচৰে পাঁজৰে 3 দিনৰ ভিতৰত কাইলৈ হ'ব বুলি আমি টাৰ্গেট লৈছোঁ। আৰু আচলতে আমাৰ সমগ্ৰ প্ৰক্ৰিয়াটো আজি বিধান পৰিষদ পৰ্যায়ত আৰম্ভ হৈছে। অহাকালিয়ে পৰা আমাৰ পঞ্চায়তলৈ যাব, তাৰপিছত ৱাৰ্ডে ৱাৰ্ডে যাব। আমি ভাবিম সোনকালে জানুৱাৰী মাহৰ ভিতৰত আমি 1,00,000 সদস্যৰ মিছ কলৰ জৰিয়তে আমি পাম। কলিয়াবৰৰ পৰা অপূৰ্ব বৰা, ৰিপৰ্ট নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।